Hello dosto, welcome back to my second channel Mr. Babu. So guys, bolog aji amar power bank or unboxing koru eitu. Te bolog etu khulu sao aru etu apunar yare review and unboxing dio bolog. Eitu hol apunar power bank apunar MI hoy MI power bank 3i 20,000 mAh 18 watts fast charging লিখা আছে আৰু লিখা আছে তে পঢ়িলো ৰব এইটো হল আপোনাৰ পাৱাৰ বেংকটো আপোনাৰ পিছপিনে লিখা আছে কিমান দাম লিখা আছে দামটো কত 2199 টকা 2199 এইটো মিছা এইটো নহয় আপোনাৰ এইটো লৈছে মোৰ 1450 মান লৈছে 1450 আৰু ইফালে আছে আপোনাৰ এইটো পাৱাৰ বেংক মেড ইন ইণ্ডিয়া নহয় কিন্তু এইটো মেড ইন xaiomi প্ৰডাক্ট হয় MI পাৱাৰ বেংক 3i 20,000 mAh 18 watt ফাষ্ট চাৰ্জিং আছে তে বলক এইটো আনবক্সিং কৰোঁ আপোনাৰ ইয়াতে আছে এইটো এটা কোড আছে ইয়াতে আপুনি অৰিজিনেল নে ডুপ্লিকেট বস্তুটো চাব পাৰে এইটো স্ক্ৰেচ কৰিব লাগে এইখিনি এই নাম্বাৰটো আছে তে বলক তো এতিয়া কৰোঁ আনবক্সিং তো আগতে কৰিছো বাৰু আনবক্সিং এটা দেখাই দিছো ইয়াত খালি পেকেট একো নাই ও আছে এইটো হল পেকেট এইটো কোন দৰকাৰ নাই পেলালো এইখন হল আপোনাৰ ইউজাৰ মেনুৱেল এখন পঢ়াৰ কোনো দৰকাৰ নাই তাৰপিছত ইয়াতে আছে মেইন বস্তু এইটো হল আপোনাৰ পাৱাৰ বেংকটো তাৰ লগত আছে ইয়াত আছে কেবল আৰু এইটো একো নাই পেলাওক এইডাল আছে আপোনাৰ ইয়াত আছে নৰ্মেল USB তো আপোনাৰ টাইপ C পাব ফাষ্ট চাৰ্জিঙৰ কাৰণে তো এইটো হ'ল এতিয়া ইয়াতে আপোনাৰ এইটো কি লিখা আছে ডং গুৱান লং চেং নাজানো কি লিখা আছে এইটো চাইনিজ ব্লক এইটোৱে হ'ল আপোনালোকৰ পাৱাৰ বেংক হয় MI লোগো পাব আগত আৰু একদম মেট ফিনিছ ধুনীয়া চাওক সো এইটোৱেই পাৱাৰ বেংক হয় আপোনাৰ এইটো বেক সাইড এইটো ফ্ৰণ্ট সাইড MI লোগো আছে ওপৰত আছে আপোনাৰ নৰ্মেল USB পোৰ্ট দুটা আছে এটা আছে টাইপ C আৰু এটা আছে আপোনাৰ এইটো মাইক্ৰ USB আপোনাৰ এইটো আছে সাইডত এইটো বাটন আছে এইটো বাটন দি আপুনি বেটাৰি পাৰ্চেন্টেজটো চাব পাৰে এনেকৈ কিমান আছে টিপি দিলে এটা বেটাৰি ফুল আছে এইকাৰণে চাৰিটা ব্লিংক হৈ আছে আৰু যদি আপোনাৰ ডিচাৰ্জ হয় আপোনাৰ এটাকে আপোনাৰ ব্লিংক হোৱা বন্ধ হৈ যাব মানে আৰু ইয়াত দুটা মোড আছে এটা আছে এইটো হ'ল ফাষ্ট চাৰ্জিং মোড তো চাৰিটা জ্বলি আছে আৰু এবাৰ ডাবল ক্লিক কৰি দিয়ক এইটো এটাকে জ্বলিব এইটো হ'ল আপোনাৰ ধৰি লওক হেৰি কৰে কি আছিল ইয়াৰফোন বগেৰা চাৰ্জ দিয়ে ন তাৰ কাৰণে এইটো একদম ল' ভল্টেজ তো এইটো আৰু এবাৰ টিপি দিয়ক হৈ যাব নৰ্মেল হেৰি আৰু এইপিনে আছে আপোনাৰ এইটো লিখা আছে 20,000 mAh কি লিখা আছে ইয়াতে বাদ দিয়ক 18 watt ফাষ্ট চাৰ্জিং দিয়ে তো হৈ গ'ল মোৰ কাৰণে ঠিকে আছে চ' গাইজ এইটো আছিল আনবক্সিং এইটো হ'ল MI পাৱাৰ বেংক যোনটো মই আনবক্সিং কৰিলোঁ কাম আহে বহুত ইম্পৰ্টেণ্ট বস্তু এইটো ক'ৰবাত গ'লে আপুনি ক'ৰবাত মোবাইলটো চাৰ্জ দিব লগা হয় এতিয়া ক'ত পাব ছেফ নাথাকে তো এইটো ইয়াতে 20,000 mAh বহুত টাইম যাব আপোনাৰ মোৰ মোবাইলটো হ'ল আপোনাৰ 5,000 mAhৰ তো 4বাৰমান চাৰ্জ দিব পাৰিব 4বাৰ নহ'লে 3বাৰটো দিব পাৰিব ফুলকৈ তো এইটো ইম্পৰ্টেণ্ট বস্তু কিনি লওক লগতে পায় কেবল আৰু লগতে একো নাপায় এই পেকেট পায় ইমানখিনি বস্তু লগত পায় যিখিনি বস্তু আপোনাৰ কামত নাহে তো ভাল লাগিলে কিনিব লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম তাৰ পৰা আপুনি গৈ কিনে ল'ব পাৰে তো এইটোৱে আছিল আনবক্সিং যদি ভিডিঅ'টো ভাল লাগিলে চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব তে বলক টাটা